নমস্কাৰ সকলোকে স্বাগতম জনাইছো আমাৰ চেনেলৰ অন্য এটা ভিডিঅলৈ। আজি আপোনালোকক এই কুকুৰা গঁৰালৰ কাষৰ পৰা মই ভিডিঅ'টো আৰম্ভ কৰিছোঁ। মানে আপোনালোকক মই কুকুৰা যিখন ফাৰ্ম আছিলে মোৰ কুকুৰা সৰু দেখিছে আপোনালোকে, কুকুৰা এখন মই সৰু ফাৰ্ম আছে আৰু গতিকেলৈ আগতে আপোনালোকক ভিডিঅ'ত দেখুৱাইছোঁ। আজি ভাবিলোঁ আপোনালোকক মোক কুকুৰাখিনি বিকিব পৰা হৈ গ'ল, কিন্তু মই বিকিব পৰা নাই। কিয় বিকিব পৰা নাই কথাটো মই আপোনালোকক জনাম বুলি ভিডিঅ'টো কৰিলোঁ আচলতে। গতিকে আপোনালোকে ভিডিঅ'টো প্ৰথম পৰা শেষলৈকে চাই থাকক আৰু যদি ভিডিঅ'টো ভাল লাগে শ্বেয়াৰ কৰি দিব। দেখিছে ই ডাক দি আছে। আৰু মোৰ কুকুৰা ফাৰ্মখন এইখন আৰু কুকুৰাখিনি এইখিনি কুকুৰা দেখিছে য'ত ত'ত আছে কুকুৰা, এইবিলাক য'ত ত'ত কুকুৰা আছে। আৰু এই কুকুৰাৰ ডাকো দিছে ইতিমধ্যে, এইটো আচলতে ডাক দিব পৰা হৈ গ'ল, কুকুৰা ডাঙৰ হৈ গ'ল, প্ৰায় 1 কেজি ওচৰাচুৰি হৈছে প্ৰায়বিলাক কুকুৰা। কিন্তু মেইন কথাটো হ'ল মানে কি, আপোনালোকক সেইটো কাৰণে মই ভিডিঅ'টো বনাবলৈ লৈছোঁ আচলতে। আমাৰ অসমীয়া যিসকল থলুৱা ব্যৱসায়ী আছে সেইসকলৰ মানুহ মোৰ মানে কেনেকুৱা মাধৰ মাৰ চলি আছে আপোনালোকক কথাটো জনাম বুলি অকণমান ভিডিঅ'টো কৰিছোঁ। মানে কথাটো কি হ'ল, আজিৰ পৰা এমাহমানৰ আগলৈকে যিটো কুকুৰাৰ দাম আছিলে, যিটো কুকুৰাৰ ৰেট আছিলে, থলুৱা মুৰ্গীৰ যি ৰেট আছিলে, সেই ৰেটটো হৈছে প্ৰায় 360-370 হ'লচেল ৰেট আছিলে। কিন্তু এতিয়া কি হ'ল, কুকুৰাৰ দামটো প্ৰায় কমি কমি গৈ আছে। এতিয়া 330 টকাকৈ ৰেটটো চলি আছে। গতিকেলৈ 1 কেজি যদি দানাৰ দাম 50-55 টকা হয় তেতিয়াহ'লে 330 টকাত 1 কেজি মুৰ্গীটো কেনেকৈ দিব পৰা হ'ব। গতিকেলৈ মানে আমাৰ মুৰ্গীবিলাক ৰৈ গৈছে যিহেতু খুব ক্ৰমান্বয়ে ডাঙৰ হ'বলৈ আৰম্ভ কৰিছে। 1 কেজি ওজনৰ যদি ওপৰত হৈ যায় এটা মুৰ্গী বিকিবলৈ অলপ অসুবিধা হয়, আৰু গতিকেলৈ সেইটো কাৰণে ভাবিলোঁ আপোনালোককো ভিডিঅ'টো কৰি জনাই দিওঁ। মোৰ মুৰ্গীবিলাক যিহেতু বিকিব পৰা হৈ গ'ল, আপোনালোকক এবাৰ দেখুৱাই দিম বুলি ভাবিলোঁ যে মোৰ মুৰ্গীবিলাক কিমান ডাঙৰ হৈছে কি হৈছে। আৰু মই এতিয়া যিহেতু নিয়ৰ পৰি আহিছে, আৰু এটা কথা আপোনালোকক কৈ দিওঁ, যিহেতু এতিয়া নিয়ৰ হৈছে, নিয়ৰ পৰাৰ লগে লগে আপোনালোকে এটা বস্তু গুৰুত্ব দিব লাগিব কুকুৰাবিলাকক, আপোনালোকে যিটো লিকজিন পাউডাৰ হয় লিকজিন পাউডাৰটো পানীৰ লগত মিলাই দি থাকিব, তেতিয়া আপোনালোকৰ কুকুৰাবিলাক নিৰোগী হৈ থাকিব। মানে এইটো এণ্টিবায়'টিকে হয় এটা, আৰু তাৰ লগত যদি টেট্ৰাচাইক্লিন বুলি এটা পাউডাৰ আছে সেই পাউডাৰটো দিব পাৰে, সেইটো এণ্টিবায়'টিক হয়। আপুনি যিকোনো এটা ব্যৱহাৰ কৰিব, দুয়োটা একেলগে ব্যৱহাৰ নকৰিব। আৰু গতিকেলৈ মই ভাবিলোঁ ভিডিঅ'টো আপোনালোকক বনাই দিওঁ, কাৰণ যিহেতু এতিয়া ঠাণ্ডাৰ দিন ক্ৰমান্বয়ে নামি আহিব আৰু নিয়ৰবিলাক কৰিবলৈ আৰম্ভ কৰিছে, গতিকে মই ভাবিলোঁ আপোনালোকক কুকুৰাখিনিক আপোনালোকে কি দিলে নিৰোগী হৈ থাকিব সেই বিষয়ে অকণমান বনাই দিওঁ। লেকজিন পাউডাৰটো আপোনালোকে দি থাকিব পাৰিব, আৰু লগতে আপোনালোকে মাজে মাজে অলপ অলপ ভিমাইলটো দি থাকিব। ভিমাইল ময়ো ইউজ কৰি আছোঁ, এইটো ভিমাইল মই ইউজ কৰি আছোঁ, আৰু এইটো সৰু বটল হয় বাৰু, মই কুকুৰা কমপ্লেক্ট হোৱাৰ কাৰণে কমকৈ আনিছোঁ আচলতে। আৰু লেকজিন পাউডাৰ সৰু এটাত আপোনালোকৰ খুব বেছি 80 টকা বা 90 টকা পইচা ল'ব, আৰু ভিমাইলটো দামো বেছি নহয়, 100 টকাৰ ভিতৰত। আৰু গতিকেলৈ আপোনালোকে কুকুৰাবিলাকক কেনেকৈ ভিমাইল আৰু লেকজিন পাউডাৰটো দি থাকিব পাৰিব। ভিমাইলটো মানে কি, এইটো ভিটামিনটো লেকজিন পাউডাৰ দিলে কুকুৰাবিলাকৰ যিহেতু এণ্টিবডিটো অলপ, কুকুৰাবিলাক যিহেতু অলপ উইক যেন দেখা পায়, মানে এণ্টিবায়'টিক হয়তো গতিকেলৈ অলপ উইক যেন দেখা পায়, গতিকে সেইটো কাৰণে মই ভিমাইলটো আপোনালোকক দি থাকিবলৈ কৈছোঁ। তেতিয়া কুকুৰাবিলাক নিৰোগী হৈ থাকিব প্লাছ সুস্থ হৈ থাকিব। আৰু কুকুৰাখিনিক মই এতিয়া ৰাতিপুৱা খাবলৈ কৰিবলৈ দিলোঁ, দি কৰি সম্পূৰ্ণ আজৰি, আৰু এতিয়া ধুনীয়াকৈ পানী চানি লগাই থৈছোঁ, এইবিলাক দেখিছে ধুনীয়াকৈ পানী চানি দি ৰাখিছোঁ মই, সিহঁতি এনেকৈ এতিয়া থাকিব বৰ্তমান। আৰু পাছবেলা সিহঁতক মেলি দিম, মানে মুকলিকৈ মেলি দিম, মই যিহেতু মুকলিকৈ অলপমান সিহঁতক এৰি দিওঁ, আৰু এৰি দিলে কুকুৰা আমাৰ থলুৱা কুকুৰাবিলাক ভালো হয়, মানে সিহঁতৰ গ্ৰ'থটো ভালটো হয়েই, কিন্তু তাৰ ওপৰতো মানে সিহঁতৰ এণ্টিবডিটো খুব ভাল হৈ থাকে। আৰু কুকুৰাখিনি যথেষ্ট ধুনীয়া হৈছে, প্ৰায় 1 কেজি 900 গ্ৰাম 800 গ্ৰাম ওজনৰ হৈ গ'ল অলৰেডি। সেইকাৰণে ভাবিলোঁ আপোনালোকক ভিডিঅ'টো সম্পূৰ্ণকৈ বনাই আজি অকণমান আপোনালোকক দেখুৱাই দিওঁ, কুকুৰাখিনি যে বিকিব পৰা হ'ল সেই বিষয়ে ভিডিঅ'টো বনালোঁ। যদি ভিডিঅ'টো ভাল লাগিলে শ্বেয়াৰ কৰি দিব, লাইক কৰিব, আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'ব, ছাবস্ক্ৰাইব কৰিব চেনেলটো। তেতিয়া আজিলৈ আহোঁ, আকৌ লগ পাম এটা নতুন ভিডিঅ'ৰ লগত।